ষষ্ঠীতম সদৌ বালিপাড়া ৰঙালী বিহু মেলাৰ মুখ্য কাৰ্যসূচী মুকলি বিহু প্ৰতিযোগিতা আজি বালিপাড়াত বৰ ধুমধামেৰে আয়োজন কৰিছিলোঁ আৰু সদৌ অসম ভিত্তিতে হয় এইটো প্ৰতিযোগিতা আমাৰ আৰু বালিপাড়াৰ মান অভিমান স্বাভিমান গৰিমাৰ প্ৰতীক মুকলি বিহু প্ৰতিযোগিতা যিখন বিহুৱে আমাক মানে জাতি ধৰ্ম বৰ্ণ ৰাজনীতি সকলোৰে উৎসত আমাক ৰাখে সেইখনে আমাৰ মুকলি বিহু আৰু মহা ধুমধামেৰে আয়োজন কৰিছিলোঁ বতৰে বিধি প্ৰধানে দিছে তৎসত্ত্বেও বিহুৱা মন আৰু বিহুৱা যুৱক যুৱতী আটাইৰে দেখিছোঁ বতৰৰ মাজতো বিহু মৰাৰ কাৰণে আগবাঢ়ি আহিছে গতিকে আমি উদ্যোক্তা কমিটি হিচাপে সমূহ ৰাইজলে আমি আমাৰ হিয়া ভৰা শ্ৰদ্ধা ভক্তি চেনেহ যাচিছোঁ আৰু বতৰৰ পিছতো মানুহে যেনেকৈ সহায় সহযোগ দিছে তাৰ কাৰণে সেইসকল ৰাইজকো আমি আমাৰ চেনেহ ভৰা শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ দল আহিছে ইয়াত হয় আমাৰ ইয়াতে ঢেকীয়াজুলি মাছবাট ৰৌতা সৰুপেটা কলিয়াবৰ এই বিভিন্ন বোকাখাট এই ধৰণে বিভিন্ন ঠাইৰ পৰা আমাৰ জামুগুৰি ভৰলীপৰীয়া এই ধৰণে বিহু দলবিলাক আহে আৰু ইতিমধ্যে ১৮টা বিহু দল আমাৰ লগত ৰেজিষ্ট্ৰেশ্যন হৈছেই